Come on, Jesse! Koi nahi hai takkar mein. Kya baat hai? Oye, bhal. Actually, nijor manukini jetia majot poa jay tetia alob emotional hoy moi no manujon emotional hoy to nijor manukini pai pelai alob belag eta onubhob hoy ene khelor experience tu bahut bhale etu levelot khel khelibole mane amar nisna etu eta deoron nisna jaga pra ulai jua tu khubi mane tan kam eta etu levelot khelibole holeo chesta korisilu mainly mor backbone mor nijor jintu manukini mor family eta family tu karone half paisilu tan khelibole jabole aru amar nijor best disilu SDR bisa tuh perpuasan baik tuh, aku naik bisa les try kurim, hal kurim lo karena itu tante hoki Indian tim aja selection baik semua tante hoki. Eh, kau tuh selection ke Thailand bro? Abner Thailand Phuket World Bodybuilding Championship. Thank you. Jadi kalau kan kita berikut ini aku Gorob, dua tamu di bisa dua bar join lagi sih. Kalau kami All India Phuket di luar dua bar, Delhi tuh tamu gue, sama Rastio pun jalan. International level lah, kelih bawa pada ke, tapi bahaya kalau tuh koi agwai loh jam kuli. Hoi, kami khusus ke aji Gorob Mabito, aji amar eh fitness zone ukol makol, kata amar bihu puri bek bisa, amar ukolure puri suka orang daerah orang aji amar jubok murbhat bi jubok tamil dangori World Cup or Thailand aji World Cup kel puri suka hasil ya, hari sorsar bodybuilding orang tekadat five কনফার্ম পাঁচটার ভিতর চতুর্থ স্থান পাবলে সক্ষম হয়েছিল তেখেতক আমি ধন্যবাদ জ্ঞাপন করছো আর দেগাঁও নিচিনা ইমান অতি পিছপরা আপনাদের দেখিলে গম পাব এই ফিটনেস জোনত ইয়ার যিনি এসেসরিজ আছে মেশিনের এসেসরিজ আছে আপনাদের দেখিলে গম পাব সেই এসেসরিজর ব্যবহার করিয়ে তেখেতে আসলে একাগ্রতাটো লাগে একাগ্রতাটো হলে মেশিনের কোনো কথা নাই এই মেশিন কিন্তু বোধহয় অসমৰ ভিতরতে ময় কম দে বহুত পুরনাই হব আজিকালি যিখিনি এসেসরিজ কিন্তু মনের একাগ্রতাটো ওপর আটাইতকৈ নির্ভর করে মই ফিটনেস মই ইয়াত জিমল আহি থাকো গধূলি সময়ত তেখেতে চাৰি ঘণ্টা কণ্টিনিউ আপোনাৰ প্ৰেক্টিচ কৰে তেওঁ মানসিক বহুত অশান্তিও পাইছিলে প্ৰথমৰ পৰাই এইখিনি অকণমান উজ্জ্বল হৈ থাকক আৰু তেখেতে ফিজিকেলি বহুত কষ্ট হৈছিলে তথাপিও তেওঁ মানসিক মনোবল ভাঙি দিয়া নাছিলে আজি কিছুদিনৰ আগতে তেখেতে মানে তালে নাযাওঁ বুলি সিদ্ধান্ত গ্ৰহণ কৰিছিলে সৌভাগ্যক্ৰমে এগৰাকী মহিলা আহি তেখেতক উৎসাহ দিলে সেই উৎসাহত তেখেতে উৎসাহিত হ'ল সেইদিনাখন মই গুৱাহাটীৰ পৰা আনিব যাওঁতেও তেখেতে ঘূৰি আহোঁতে তেখেতৰ কথাই কৈছে মোৰ পৰিবাৰ তেখেতে অকণমান উৎসাহ দিলে যে ধ্ৰুৱ তুমি কিয় এইটো মই যদিও ধ্ৰুৱক আপুনি কওঁ তেওঁ মানে মই বুলি কোৱাৰ কাৰণে তেওঁ তুমি বুলি কয় মোৰ পৰিবাৰে তেখেতক খুব উৎসাহ দিলে সেইদিনাখন গুৱাহাটীৰ পৰা আহি থকা অৱস্থাতে কৈছে খাইলে আপোনাৰ বহি যদি মই কথাষাৰ নকলাহেঁতেন সেইদিনাখন মই খেল সামৰি দিলোহেঁতেন গতিকে তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু উদূৰ ভৱিষ্যতে মই যুৱকসকলক এটা অনুৰোধ কৰিছোঁ দ্বিতীয়জন ধ্ৰুৱ তামুলী আপোনালোক ওলাওক মই যুৱকসকলক অনুৰোধ কৰিছোঁ দ্বিতীয়জন ধ্ৰুৱ তামুলী এজন ওলাওক ধ্ৰুৱ তামুলীয়ে যিখিনি সহায় কৰে মই ন দি ক'ম অসমত তেনেকুৱা এজন ব্যক্তি ওলাব তেখেতে ফিজিকেলি ফাইনেন্সিয়েলি এজন এজন প্লেয়াৰক যিখিনি সহায় কৰে যেনেকৈ মানুহৰ ওচৰত তেওঁ সহায় ভিক্ষা খোজে তেওঁ নিজৰ কাৰণে নহয় যিখিনি ইয়াৰ পৰা খেলিবলৈ যায় বহুত পৰ বহুত দুখীয়া ল'ৰা যায় তেখেতসকলৰ কাৰণে তেখেতে কাবাক কাবাক এপ্ৰচো কৰে গতিকে আপোনালোকক মই এটাই প্ৰতিশ্ৰুতি দিছোঁ যুৱকসকলক আপোনালোকে আহক ধ্ৰুৱ তামুলীৰ লগত ফেৰ মাৰক ধ্ৰুৱ তামুলীক চেলেঞ্জ কৰক যে ধ্ৰুৱদাই পাৰিছে যেতিয়া আমি নোৱাৰিম কিয় আমি আছোঁ আমি যিমান পাৰিম আমি সহায় কৰিম তাৰ প্ৰতিশ্ৰুতি দিছোঁ আৰু মোৰ কথা আমি সকলোৱে তেখেতৰ পৰা সফলতা পাব লাগিব তেখেতৰ যিটো উইলপাৱাৰ আছে এই উইলপাৱাৰ আমি তেখেতৰ পৰা ইনস্পিৰেশ্যন ল'ব লাগিব নতুন জেনেৰেশ্যনৰ বিষয়ে ইনস্পায়াৰ এই মানুহজন ইমান দূৰলৈকে ইমান কষ্ট তেখেতে কৰিব আর কষ্ট করলে যে ফল পায় তাহলে এক জবন্ত জনাম ডুবা তো ভাই ইয়াতে নতুন প্রজন্মের কেজন আছে ইয়াতে দেখে দেবো যে বডি বিল্ডিং কম্পিটিশন অংশগ্রহণ করেছে বা অংশগ্রহণ করব তেখেতে বলে নিশ্চয় তেখেতের পর ইনস্পিরেশন লোক আর তেখেতে সকল জায়গার মানে আমরা অসমটা কেমন একটা ইনস্পিরেশন হয়ে থাকি বলে আশা রাখি সব তেখেতে সকলে ইনস্পিরেশন ফলো করবে আশা রাখি